নমস্কাৰ, স্বাগতম জানাইছোঁ নতুন এটা ভিডিঅ'লৈ। আপোনালোকলৈ সদায় মই এটা ব্যতিক্ৰমী ভিডিঅ' লৈ আহোঁ। তো আপোনালোকে কেনেকুৱা পায় মোৰ ভিডিঅ' চাই, তো আপোনালোকে কমেণ্ট বক্সত এটা কমেণ্ট কৰিব। আৰু আজি ক'ত আহিছোঁ, কিয় আহিছোঁ, গোটেই ডিটেইলছটো আপোনালোকক দি আছোঁ। তো আপোনালোকক মই ভিতৰলৈ লৈ যাওঁ। ভিতৰত গৈ পেলাই মই আপোনালোকক কি দেখুৱাওঁ, তো আপোনালোকে ভিডিঅ'টো চাই থাকিব। আজি ভিডিঅ'টোৰ পৰা আপোনালোকে কিছু নলেজ পাব। আৰু ইয়াতে দেখিছে বহুত কিবা কিবি গাড়ী আছে, ডাঙৰৰ পৰা সৰুলৈকে গাড়ী আছে। ৱৰ্কশ্বপত মই আপোনালোকক লৈ গৈ আছোঁ। সেই ৱৰ্কশ্বপটোত অনলি ফৰ হুইলাৰ কাম হয়। আৰু এই ফ'ৰ হুইলাৰ যে কাম হয়, কি কি গাড়ী কাম হয়, তো তাৰ কাৰণে মই আপোনালোকক লৈ গৈ আছোঁ। আৰু এই জেগাডোখৰ নাম হৈছে নগাঁৱৰ খুটিকটীয়াৰ ৰয়েল এনফিল্ড আৰু জাৱাৰ ডিলাৰৰ কাষতে আছে। আৰু এই ৱৰ্কশ্বপৰ অৰ্ণাৰ লগত আপোনালোকক পৰিচয় কৰাই দিম। আপোনালোকৰ ঘৰত থকা গাড়ীখন আপোনালোকে ইয়ালৈ লৈ আহি পেলাই কাম কৰিব পাৰিব। যিজন ব্যক্তিয়ে এই ৱৰ্কশ্বপটো খুলিছে, ৱৰ্কশ্বপটোত বহুত এমপ্লয়ী আছে আৰু কাষ্টমাৰো আছে। আৰু মই এই ৱৰ্কশ্বপটোৰ স্বত্বাধিকাৰীৰ লগত কথা পাতোঁ আৰু কথা পাতি আপোনালোকক গোটেই ডিটেইলছটো দি আছোঁ। এই ৱৰ্কশ্বপৰ স্বত্বাধিকাৰী দাদা, আপোনাৰ নামটো কওক। মোৰ নাম মহম্মদ আয়েজ আলী। আচ্ছা, তো আপোনালোকৰ ইয়াতে মই বহুত গাড়ী দেখা পাইছোঁ মেৰামতি কৰি থকা। তো আপুনি ইয়াতে কি কি কোম্পানীৰ গাড়ী কাম কৰে? ইয়াতে কি কি কোম্পানী বুলি তেনেকুৱা কথা নাই। মহেন্দ্ৰ, টাটা হয়, মাৰুতি, আচ্ছা, তাৰপিছত ৰেনুৱেল, আচ্ছা, নিচানৰো কাম হয়, ফৰ্ড, এইবিলাক মানে ফ'ৰ হুইলাৰ প্ৰাইভেট গাড়ী, প্ৰায় গাড়ীৰে কাম হয় ইয়াতে। আপোনাক আৰু এটা মই কথা সুধিব বিচাৰিছোঁ। তো এজন মানুহৰ গাড়ী এখন শিৱসাগৰত ধৰক বেয়া হ'ল, তো সেই কামটো আপুনি কেনেকৈ কৰি দিব? তাত হয় যিখিনি আমি ফেচিলিটি দিব লাগে সেইখিনি আমি দিয়াৰ কাৰণে চেষ্টা কৰিম। আমাৰ ল'ৰা আছে, ল'ৰা গুচি যাব, বা তাত যদি নহয় আমি গাড়ী নিজে টো কৰি বা টানি আনি কিনে ইয়াতে কাম কৰাৰ ব্যৱস্থাখিনি সুবিধা দিওঁ। আচ্ছা, তো দাদা আপোনাৰ তাতে কি কি কোম্পানী গাড়ী কাম হয়? এইটো আপোনাৰ মহেন্দ্ৰা, টাটা, মাৰুতি, ফৰ্ড, টয়োটা, আচ্ছা, নিচানৰো হয়, আচ্ছা, ৰেনল্ট, এই গোটেইখিনিয়ে কাম কৰা হয়। চেভুলেট, চেভুলেটো কৰা হয়, ফৰ্ড ফিগো কৰে, ফৰ্ড ফিগো কৰে। তো চেভুলেট আৰু ফৰ্ড ফিগোৰ গাড়ীটো কোম্পানীটো বন্ধ হৈ গ'ল। তো মানুহে ভয় কৰে যে চেভুলেট আৰু ফৰ্ড ফিগোৰ গাড়ী এখন ল'বৰ কাৰণে তো মেকানিকে কৰিব নোৱাৰিব বা পাৰ্টছ পোৱা নাযায়, তেনেকুৱা উজোৱাপতি বহুত থাকে। এতিয়া পাৰ্টছটো এতিয়া ধৰ আমি যিখিনি সুবিধা পাই, যিখিনি আমি বিচাৰোঁ সেইখিনি পাই আছোঁ, এতিয়া বৰ্তমান মাৰ্কেটত আছে, এতিয়া আচ্ছা আচ্ছা এভেইলেবল আছে। হয় হয়, তো আমি সেইখিনি ধৰ ধুনীয়া কাম কৰি আছোঁ, তেনেকুৱা প্ৰব্লেম পোৱা নাই এতিয়াও। আচ্ছা আচ্ছা, চেভুলেটৰো কাম কৰি আছোঁ আমি, হয়, ৰেনল্টৰো বা ফৰ্ডৰো কৰি আছোঁ। হয়, আপোনালোকৰ গাড়ী যদি কিবা কাম ওলাইছে তেতিয়াহ'লে দাদাক আপোনালোকে ফোন কৰিব। ফোন কৰি আপোনালোকে গোটেই তথ্য ল'ব পাৰিব। আৰু আপোনালোকে ৰাতি ফোন নকৰিব, কিয়নো ৰাতি ফোন কৰিলে প্ৰব্লেম হয়। আপোনালোকে ফোন কৰিলে দিনত ফোন কৰিব, আৰু দিনত ফোন কৰি পেলাই তেওঁৰ পৰা কিছু আপোনালোকে তথ্য ল'ব পাৰিব। আৰু ইয়াতে গাড়ী খুলি থোৱা আছে, অলপ গাড়ীটো দেখাই দিয়া। দেখিছে গাড়ী খুলি থোৱা আছে, ইঞ্জিন খুলি থোৱা আছে, বডি খুলি থোৱা আছে, মই দেখাই দিছোঁ আপোনালোকক। চাওক, গোটেই মানে খুলি খালি থৈ দিছে, দেখিছে, মানে তেওঁলোকে মানে ইয়াতে সব কাম কৰে। আৰু আপোনালোকে ইয়াতে ধৰক বডিৰ পৰা আদি কৰি ইঞ্জিনৰ পৰা আদি কৰি ইলেক্ট্ৰিচিয়ান কামলৈকে আপোনালোকে সুবিধা পাব ইয়াতে। আৰু আপোনালোক আহক, আৰু দেখিছে ল'ৰাসকলে কাম কৰি আছে। দাদা আপুনি কিবা ক'ব নেকি, কম পইচাত ভাল হয় নে নহয় গাড়ী ইয়াত? কম খৰচাতে হ'ব ইয়াত। হয়, ইয়াত আপোনাৰ চবখিনি ফেচিলিটি আছে, ট্ৰেইনিঙৰ পৰা লৈ, কোডিঙৰ পৰা লৈ, যিখিনি গাড়ী আজিকালি ইলেক্ট্ৰনিক গাড়ী আহিছে, হয়, গোটেইখিনি কামেই হয়। আচ্ছা, আৰু এজন দাদা আছে, দাদাজনক কথা এটা সোধোঁ, আপুনি দাদা ইয়াতে কি কাম কৰে? মই টেকনিচিয়ান হওঁ, হয়, ইছু ফ্লেশিং ট্ৰেচিং ইনজেক্টৰ কোডিং সেইকেইটা কৰোঁ। অঁ, আপুনি মানে ইনজেক্টৰ কাম কৰে? হয়, এইখন আহিছে এতিয়া আপোনাৰ কি হয় ৰানিঙত টিকাই বেৰি দি আছে। আচ্ছা আচ্ছা, এইখন মই এতিয়া চফ্টৱেৰ মাৰি চাম, ফল্ট আছে, তাৰপিছতে মেকানিক কাম হ'ব। অঁ আচ্ছা আচ্ছা, দেখাই দিয়কচোন কি কাম কৰে আপুনি। গাড়ীখন বৰ্তমান ৰানিঙত পিকআপ ড্ৰপ হৈ যায়, তো আমি ছফ্টৱেৰ লগাইছোঁ, ছফ্টৱেৰবোৰে কি ফল্ট দেখায়, তাৰপিছত ফল্টটো চাই পেলাইহে আমি কাম কৰোঁ। অ' আচ্ছা আচ্ছা, অ' মানে ছফ্টৱেৰ লগাই মানে কাম কৰে আৰু? ছফ্টৱেৰ নহ'লে আপুনি একো কামেই নহয়, মানে ছফ্টৱেৰ নহ'লেতো একো কামেই নহয়। তো ঠিক আছে, দেখিছে এইফালেও কাম কৰি আছে মেকানিকে, তাৰপিছতে সেইফালেও জাইলৈ এখনত কাম কৰি আছে। তো দেখিছে, তো দেখিছে ইয়াত জাইলৰ কামো হয় মানে, তাৰপিছত এইফালে স্কৰ্পিঅ'ত কাম চলি আছে। তো দেখিছে, তো আপোনালোকৰ গাড়ীৰ যদি প্ৰব্লেম আছে তো আহক। আৰু এই দাদাজনক মই দুটা কথা সোধোঁ, কিন্তু কি হয় এইটো, গিয়া বক্স নে এইটো ইঞ্জিন? এইটো কি গাড়ী, গিয়া বক্স? এইটো পাৱাৰ প্লাছ, বলেৰো পাৱাৰ প্লাছ ন? তো এটা গিয়া বক্স আপোনাক খোলা ফিটিং কৰোঁতে কিমান সময় যায়? এইটোতো আপোনাৰ ধৰক গাড়ীৰ পৰা ডাউন দি বনালে মোটামুটি ধৰক 5-6 ঘণ্টা সময় লাগি যায়। মানে এটা গিয়া বক্স বনাওঁতে 5-6 ঘণ্টা লাগি যায় ন? বলেৰো এখনৰ গিয়া বক্স বনাওঁতে কিমান টকা যায়? এইটো আপোনাৰ পাঁচ ভিতৰত কি কি বেয়া ওলায়, কি আছে, কেনেকুৱা প্ৰব্লেমৰ ওপৰত হ'ব। হয় হয় হয়,
তো এটা আমি খোলার পিছত পার্স যদি আরো বস্তু পার্স বেশি বেয়া ওলাই হয় হয় তেতিয়া আপোনাৰ খৰচাটো অলপ বেছি আহিব বেছি হৈ যায় কথাটা শুনো এফালে চাওক দাদা তো এখন গাড়ি আপুনি কি গাড়ি কাম কৰি আছে স্কৰপিও স্কৰপিও স্কৰপিওখনৰ প্ৰবলেম কি হৈছে এইটো টাইমিং চেঞ্জ ছিঙিলি ছিঙিছিলে মানে ৰানিঙত টাইমিং চেঞ্জ ছিঙি কৈ মানে ইয়াৰ টাইমিং আউট হৈ আপোনাৰ পুছৰত যে আছে হয় হয় তো এইবিলাক ব্ৰেন পেন ব্ৰেন হৈ গ'ল ষ্টাৰ্ট নহয় গাড়ী তো এতিয়া আমি খুলি আছো ইয়াৰ ৰড পুছৰত আৰু টেপিত ৰকাৰ এইবিলাক খুলি মিলাই আমি এইটো চাম কি কি আছে এই গাড়ীখনৰ যে যিটো প্ৰব্লেম হৈছে কিমান দিন লাগিব ভাল কৰোঁতে ধৰক আপোনাৰ গাড়ী দুই দিন ধৰক আজি মানে আপোনালোকে যিকোনো গাড়ী মানে যিমান মেজৰ প্ৰব্লেম নহওক কিয় আপোনালোকে দুই তিনিদিনত ডেলিভাৰী কৰিব তো আপোনালোকে যে এই গাড়ীবিলাকত যে কাম কৰি আছে তো পাৰ্টছবিলাক আপোনালোকৰ তাতে পায়নে না বেলেগৰ পৰা আনিব লাগে আছে আমাৰ ওচৰতে পাৰ্টছৰ দোকান আছে ইয়াতে হয় হয় জেনুইন পাৰ্টছ আছে হয় হয় গোটেইখিনি পাই যায় সুবিধা আছে ইয়াতে সুবিধা আছে ন তো আৰু এখন গাড়ী দেখিছোঁ ফ্ৰেণ্ড তো দাদাজনে কাম কৰি আছে তো দাদা এখন জাইলো গাড়ী কাম কৰি আছে নহয় জানো হয় এখন জাইলো কাম এইটো আপোনাৰ গাড়ীখনৰ প্ৰব্লেম কি আছে আৰু এখন গাড়ী কাম কৰি আছে আৰু এজন দাদাই তো দাদা এখন কি গাড়ী আপুনি কওক মোৰ ভিউৱাৰ্ছক এখন কি গাড়ী কাম কৰি আছে আপুনি এখন আপোনাৰ লজি লজি তো চকা কাম কৰি আছে নেকি চকা ব্ৰেক চেঞ্জ হৈছে আচ্ছা হুইল চিলিণ্ডাৰ চেঞ্জ হৈ আছে কিমান টাইম লাগিব এইটো কাম কৰোঁতে দুঘণ্টা ধৰি ৰাখক দুঘণ্টা আচ্ছা কিমানমান পইচা যায় আপোনাৰ এই চকা কাম কৰিলে চকা কাম এই ব্ৰেক শ্বু চেক্সুবিলাক আৰু ব্ৰেক শ্বু আপোনাৰ নতুন ব্ৰেক শ্বু আনিলে ব্যতিক্ৰমী যে ভিডিঅ' দিছো কিয় দিছো আপোনালোকে গম পাইছে তো আপোনালোকে মোৰ ভিডিঅ' চাই গাড়ী কিনে মোৰ ভিডিঅ' চাই আপোনালোকে ভাল এখন গাড়ী কিনে তো কেতিয়াবা আপোনাৰ গাড়ীখন কিবা প্ৰব্লেম হ'ব পাৰে তো সেইকাৰণে মই আপোনালোকক এই গেৰেজটো পৰিচয় কৰাই দিছোঁ নগাঁৱৰ ভিতৰত আৰু আপোনালোকে আহিব আৰু এই গেৰেজত আপোনালোকে কাম কৰিব তো দাদাজনক দাদা আৰু এটা কথা সোধোঁ আপুনি অকণমান খাৰা হ'ব নেকি কোন কাষ্টমাৰে ধৰক ফোন কৰিলে তো ঘৰত তেওঁ গাড়ীখন ছাৰ্ভিচিং কৰি দিব লাগে বা কিবা প্ৰব্লেম আছে তেওঁ গাড়ীখন ষ্টাৰ্ট হোৱা নাই কিয় ষ্টাৰ্ট হোৱা নাই সেই বস্তুটো আপুনি তেখেতক ঘৰত চাই দি আহিব পাৰিবনে পাৰিব ন নিশ্চয় পাৰিব তো আপুনি নিজৰ গাড়ী লৈ যাবনে নে আপোনাক লৈ যাবহি লাগিব আপুনি নিজৰ গাড়ী লৈ যাব তো ঠিক আছে তো আপোনালোকে দাদাজনৰ লগত কণ্টেক্ট কৰিব দাদাজনৰ পৰা আপোনালোকে ফোন কৰি কিছু আপোনালোকে তথ্য ল'ব পাৰিব আৰু দাদা আপোনাৰ তাত এমপ্লয় কিমান আছে বৰ্তমান পাঁচজন আছে হয় তাৰ লগত ময়ো কৰি আছোঁ একেলগে হয় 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 পাঁচজন এমপ্লয় আছে আমি ছজন আপোনালোকৰ ছজন আছে নহয় জানো তো ছজন এমপ্লয়ৰ সৈতে আপোনালোকে এই কামটো চলাই আছে আৰু ইণ্ডিকাও ভাল কৰে দেই ইয়াতে দেখিছে ইণ্ডিকা ইঞ্জিনো খুলি থৈছে তেওঁলোকে তো ইণ্ডিকাও ভাল কৰে তো আপোনালোকৰ ঘৰত থকা যিকোনো গাড়ী লৈ আহিব তেওঁ কম পইচাত ভাল কৰি দিব কাষ্টমাৰজন পাছত কাষ্টমাৰজনক সোধো কথা এটা দাদা আপুনি কি গাড়ী লৈ আহিছে ইয়ালৈ লজি লৈ আহিছে আপোনাৰ গাড়ীখনৰ প্ৰব্লেম কি হৈছে এক্সিডেণ্ট হৈছিলে ন তো ইয়াতে ভাল কৰিব লৈ আহিছে তো তেওঁলোকে কিমান দিনৰ ভিতৰত ডেলিভাৰী দিম বুলি কৈছে তিনিদিনৰ ভিতৰত কৰি দিব ন এনে আপোনাৰ কিমানমান টকা গ'ল এতিয়ালৈকে দহ হাজাৰমান টকা গৈছে ন তো আপুনি ভাল পাইছে এখেতৰ তাত আহি পেলাই তো দাদা আপুনি ইয়াতে গাড়ী লৈ আহিছে নেকি গাড়ী লৈ আহিছোঁ আপোনাৰ কি গাড়ী আনিছে ইয়াতে স্কৰপিঅ'খন ভাল কৰিব দিছে আপুনি ধৰক ইয়াতে কিমান দিনৰ পৰা আহি আছে গাড়ী ভাল কৰিবলৈ মই অহা হ'ল তিনিদিনমান আহি আছে ন তো তেখেত কামত কেনেকুৱা কামত ভালেই ভাল ন যে তেওঁ বোলে খুব ভাল কাম কৰে তো আপোনালোক আহিব এই গেৰেজটোলৈ আৰু আপোনালোকে এই গেৰেজত আহি আপোনালোকৰ গাড়ীখনৰ কাম কৰি ল'ব যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ সকলোখিনি কৰিব নতুন এটা ভিডিঅ'লৈ পুনৰ এটা ভিডিঅ'ত লগ পাম তো আজিলৈ আহোঁ জয় আই অসম নমস্কাৰ